হেল্ল' সকলোকে স্বাগতম জানাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আজি লৈ আহিছোঁ মই ADRE গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পৰীক্ষাৰ্থীসকলৰ সুবিধা হোৱাকৈ অতি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ। আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা তোমালোক সকলোৱে উপকৃত হ'বা। এতিয়া পলম নকৰাকৈ পেলাই ভিডিঅ'টোলৈ আগবাঢ়োঁ। প্ৰথম প্ৰশ্নটো, তলৰ কোনজন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, উইলিয়াম বেণ্টিং। মনত ৰাখিবা, উইলিয়াম বেণ্টিং ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল আছিল। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া ৰোমান্টিক কবিতাটো কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, বনকুঁৱৰী। পৰৱৰ্তী প্ৰশ্ন, নিম্নলিখিত ভ্ৰাম্যমান থিয়েটাৰ দলসমূহৰ ভিতৰত কোনখন আটাইতকৈ পুৰণি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, নটৰাজ থিয়েটাৰ। মনত ৰাখিবা, নটৰাজ থিয়েটাৰ ভ্ৰাম্যমান থিয়েটাৰ দলসমূহৰ ভিতৰত আটাইতকৈ পুৰণি। পৰৱৰ্তী প্ৰশ্ন, অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যানখন ক'ত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, গুৱাহাটী। গুৱাহাটীত অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যানখন অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ কোনখন চহৰ প্ৰাচীন কালত সৰুপেচৰা নামেৰেও পৰিচিত আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, তেজপুৰ। পৰৱৰ্তী প্ৰশ্ন, কোনটো প্ৰাণীক ৰাষ্ট্ৰীয় ঐতিহ্যৰ প্ৰাণী হিচাপে ঘোষণা কৰা হৈছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, গঁড়। মনত ৰাখিবা, গঁড়ক ৰাষ্ট্ৰীয় ঐতিহ্যৰ প্ৰাণী হিচাপে ঘোষণা কৰা হৈছে। পৰৱৰ্তী প্ৰশ্ন, তলত দিয়াৰ ভিতৰত কোনজনে অসমত 1857 চনৰ বিদ্ৰোহৰ নেতা হিচাপে পৰিচিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, মণিৰাম দেৱান। মনত ৰাখিবা, মণিৰাম দেৱান 1857 চনৰ বিদ্ৰোহৰ নেতা হিচাপে পৰিচিত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ একমাত্ৰ মেইন মহাবিদ্যালয় ক'ত আছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, ৰহা। ৰহাত একমাত্ৰ মেইন মহাবিদ্যালয় আছে। পৰৱৰ্তী প্ৰশ্ন, এছিয়াৰ আটাইতকৈ ডাঙৰ চাহ বাগিচাখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মনাবাৰী চাহ বাগিচা। মনাবাৰী চাহ বাগিচা এছিয়াৰ আটাইতকৈ ডাঙৰ চাহ বাগিচা। মনাবাৰী চাহ বাগিচাখন বিশ্বনাথ জিলাত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, ডনিপ'লো বিমানবন্দৰ কোনখন ৰাজ্যত অৱস্থিত? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, অৰুণাচল প্ৰদেশ। পৰৱৰ্তী প্ৰশ্ন, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ডিব্ৰুগড় তিনিচুকীয়া। মনত ৰাখিবা, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন ডিব্ৰুগড় তিনিচুকীয়াত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, কোন চনত অসম ফুটবল সন্থা প্ৰতিষ্ঠা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 1946 চনত। পৰৱৰ্তী প্ৰশ্ন, পৃথিৱীৰ উচ্চতম মালভূমি কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, তিব্বত। তিব্বত পৃথিৱীৰ উচ্চতম মালভূমি। পৰৱৰ্তী প্ৰশ্ন, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ কোন আছিল? ইয়াতো চাৰিটা অপশ্যন দি আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, হলিৰাম ডেকা। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ আছিল হলিৰাম ডেকা। পৰৱৰ্তী প্ৰশ্ন, অসমৰ ভিতৰত দীৰ্ঘতম ৰেলপথৰ সুৰংগ ক'ত আছে?
তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন ডি মাহর। পরবর্তী প্রশ্ন, গুয়াহাটির দীঘলী পুখুরীর লগত জড়িত ব্যক্তি হল? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন ডি ভগদত্ত। মনত রাখিবা, ভগদত্ত গুয়াহাটির দীঘলী পুখুরীর লগত জড়িত ব্যক্তি। পরবর্তী প্রশ্ন, উত্তর পূবর কিমানখন রাজ্য মিয়ানমারের সত্যি সীমা ভাগ বতরা করে? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন এ চারিখন রাজ্য। পরবর্তী প্রশ্ন, অসমৰ পৰা প্রথম আম্বেদকার বঁটা বিজয়ী কোন? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন এ চেতন দাস। চেতন দাস অসমৰ পৰা প্রথম আম্বেদকার বঁটা বিজয়ী। পরবর্তী প্রশ্ন, 2023 চনত কোনে চুকাফা বঁটা লাভ কৰিছিল? তলৰ অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন এ ডি এন বেজবৰুৱা। পরবর্তী প্রশ্ন, অযোধ্যার ওসর বই যাওয়া পবিত্র নদীখনের নাম কি? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন বি সুরজু নদী। অযোধ্যার ওসর বই যাওয়া পবিত্র নদীখনের নাম হয়েছে সরজু নদী। পরবর্তী প্রশ্ন, ডক্টর বি আর আম্বেদকরের সমাধি ক্ষেত্রের নাম কি? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন ডি ছাতিয়া ঘাট। পরবর্তী প্রশ্ন, কোনখন চহরক অসমের সাংস্কৃতিক রাজধানী বলেও জানা যায়? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন এ যোরহাট। যোরহাটক অসমের সাংস্কৃতিক রাজধানী বলেও জানা যায়। পরবর্তী প্রশ্ন, 150খন টি টুয়েন্টি আন্তঃরাষ্ট্রীয় খেলত অংশগ্রহণ করা প্রথমজন পুরুষ খেলুৱৈ কোন? এনসারটি সকলে কমেন্ট করা। তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন এ রোহিত শর্মা। মনত রাখিবা, 150খন টি টুয়েন্টি আন্তঃরাষ্ট্রীয় খেলত অংশগ্রহণ করা প্রথমজন পুরুষ খেলুৱৈ হয়েছে রোহিত শর্মা। পরবর্তী প্রশ্ন, কোন ঠাইক পূবর আমাজন বলে জানা যায়? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন বি দিহিং পাটকায়। দিহিং পাটকায় পূবর আমাজন বলে জানা যায়। পরবর্তী প্রশ্ন, কুমার ভাস্কর বর্মার সংস্কৃত আর প্রাচীন অধ্যয়ন বিশ্ববিদ্যালয় কোনখন জেলাত অবস্থিত? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন এ নলবাড়ী। কুমার ভাস্কর বর্মার সংস্কৃত আর প্রাচীন অধ্যয়ন বিশ্ববিদ্যালয় নলবাড়ীত অবস্থিত। পরবর্তী প্রশ্ন, কিমান চনত অসমৰ পৰা নাগালেণ্ডক পৃথক করা হয়েছিল? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন সি 1963 চনত অসমৰ নাগালেণ্ডক পৃথক করা হয়েছিল। পিছৰ প্রশ্নটো, প্রথম পঞ্চবার্ষিক পরিকল্পনা কেতিয়া আরম্ভ হয়েছিল? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটি হয়েছে অপশন এ 1951 চনত। 1951 চনত প্রথম পঞ্চবার্ষিক পরিকল্পনা আরম্ভ হয়েছিল। পিছৰ প্রশ্নটো, অমৰ আপোনাৰ দেশ সংগীতটিক কোনে সুৰাৰোপিত কৰিছিল? এনসারটো কমেন্ট করা। তলৰ অপশন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱাদেৱে অসমৰ আপোনাৰ দেশ সংগীতটিক সুৰাৰোপিত কৰিছিল। পিছৰ প্ৰশ্নটো, ভাৰতৰ প্ৰথম মহিলা IPS কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি কিৰণ বেদী। কিৰণ বেদী ভাৰতৰ প্ৰথম মহিলা IPS। পিছৰ প্ৰশ্নটো, সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য কোন জিলাত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি শোণিতপুৰ। শোণিতপুৰত সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, কোনজন আহোম ৰজাৰ দিনত মোৱামৰীয়া বিদ্ৰোহ হৈছিল?
তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ স্বৰ্গদেউ লক্ষ্মীসিংহ। স্বৰ্গদেউ লক্ষ্মীসিংহৰ দিনত মোৱামৰীয়া বিদ্ৰোহ হৈছিল। পৰৱৰ্তী কুৱেশ্যন, শ্ৰী ৰামপুৰ ঠাই এখনে অসমৰ সৈতে কোনখন ৰাজ্যক সংযোগ কৰিছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ৱেষ্ট বেংগল। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাৰ ধাৰণাটো কোন দেশৰ পৰা লোৱা হৈছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি আমেৰিকা। ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাৰ ধাৰণাটো আমেৰিকাৰ পৰা লোৱা হৈছে। পৰৱৰ্তী প্ৰশ্ন, প্ৰতিমাৰ খনিকৰ বুলি কাক কোৱা হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি চন্দ্ৰকুমাৰ আগৰৱালা। প্ৰতিমাৰ খনিকৰ বুলি চন্দ্ৰকুমাৰ আগৰৱালাক কোৱা হয়। পৰৱৰ্তী কুৱেশ্যন, অসম বাজেট 2023-24 কি বুলি উল্লেখ কৰা হৈছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ সেউজ বাজেট। অসম বাজেট 2023-24 সেউজ বাজেট বুলি উল্লেখ কৰা হৈছে। পৰৱৰ্তী প্ৰশ্ন, 1912 সৃষ্টি হোৱা ব্ৰিটিছ ভাৰতৰ অসম প্ৰদেশৰ ৰাজধানী হিচাপে কোনখন চহৰ নিৰ্বাচিত হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি শ্বিলং। পৰৱৰ্তী প্ৰশ্ন, মাদাৰ টেৰেছাই কিমান চনত শান্তিৰ নোবেল বঁটা পাইছিল? এনচাৰটো কমেণ্ট কৰা। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1979। মনত ৰাখিবা, মাদাৰ টেৰেছাই 1979 শান্তিৰ নোবেল বঁটা পাইছিল। পৰৱৰ্তী প্ৰশ্ন, গুৱাহাটীৰ দীঘলী পুখুৰীটিৰ তলৰ কোনজন ৰজাৰ সৈতে জড়িত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ভগদত্ত। মনত ৰাখিবা, গুৱাহাটীৰ দীঘলী পুখুৰীটো ভগদত্ত ৰজাৰ সৈতে জড়িত। পৰৱৰ্তী প্ৰশ্ন, উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি মালিগাঁও। পৰৱৰ্তী প্ৰশ্ন, আজীৱনটো কি চন্দ্ৰৰে শীৰ্ষক গীতটোৰ ৰচক কোন? অপশ্যন এ অম্বিকাগিৰি ৰায়চৌধুৰী, অপশ্যন বি চন্দ্ৰকুমাৰ আগৰৱালা, অপশ্যন চি লক্ষ্মীনাথ বেজবৰুৱা, অপশ্যন ডি জ্যোতিপ্ৰসাদ আগৰৱালা। এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অম্বিকাগিৰি ৰায়চৌধুৰী। আজি বন্দুকী চন্দ্ৰৰে শীৰ্ষক গীতটোৰ ৰচক অম্বিকাগিৰি ৰায়চৌধুৰী। পৰৱৰ্তী প্ৰশ্ন, কোন চনত শেষৰ আহোম ৰজা পুৰন্দৰ সিংহৰ মৃত্যু হৈছিল? অপশ্যন এ 1838, অপশ্যন বি 1842, অপশ্যন চি 1846, অপশ্যন ডি 1852। এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1846। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথমটো তেল শোধনাগাৰ কিমান চনত স্থাপিত হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1901। মনত ৰাখিবা, 1901 অসমৰ প্ৰথমটো তেল শোধনাগাৰ স্থাপিত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, মুখ্যমন্ত্ৰী আয়ুষ্মান অসম যোজনা হৈছে এক অপশ্যন এ স্বাস্থ্য বীমা আঁচনি, অপশ্যন বি পক্ষণ আঁচনি, অপশ্যন চি নিযুক্তি আঁচনি, অপশ্যন ডি খাদ্য আঁচনি। অপশ্যনকেইটাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ স্বাস্থ্য বীমা আঁচনি। পৰৱৰ্তী প্ৰশ্ন, অ মোৰ আপোনাৰ দেশ গীতটো প্ৰথমে ক'ত প্ৰকাশ পাইছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বাহী। মনত ৰাখিবা, অ মোৰ আপোনাৰ দেশ গীতটো প্ৰথমে বাহীত প্ৰকাশ পাইছিল। পৰৱৰ্তী প্ৰশ্ন, যাদৱ পায়েঙৰ একমাত্ৰ প্ৰচেষ্টাৰে গঢ় দিয়া বনাঞ্চলটোৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মলাই কাঠনি। মলাই কাঠনি যাদৱ পায়েঙৰ একমাত্ৰ বনাঞ্চলটোৰ নাম।